অসম চৰকাৰৰ পৰ্যটন বিভাগৰ দ্বাৰা নিৰ্মাণ কৰা মোহনবাৰী বিমানবন্দৰৰ অস্থায়ী তোৰণত জাপি লগোৱা হৈছে। কিন্তু কথা হৈছে সেই জাপিটোক কেনেকৈ লগোৱা হৈছে, জাপিটোক কাটি এটুকুৰা এটুকুৰাকৈ লগোৱা হৈছে, সেয়া হয়তো তেওঁলোকৰ মতে কলা বা আৰ্ট। কিন্তু কথা হৈছে সেই কথাখিনি মানি লোৱা নাই কোনো দল সংগঠন। আছো আৰু এ জে ৱাই চি পিয়ে ইতিমধ্যে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, কাৰণ অসমৰ স্বাভিমান, অসমীয়াৰ স্বাভিমান এই জাপিটোক কাটি টুকুৰা কৰাটো বা বিকৃত ৰূপ দিয়াক কোনেও সহ্য কৰিব পৰা নাই। পৰম দুৰ্ভাগ্যৰ কথা আচলতে অসমীয়াৰ যি স্বাভিমান জাপি, জাপিটোক আচলতে তেওঁলোকে মানে এনেকুৱা ধৰণে ব্যৱহাৰ কৰিছিলে যাতে জাপি নহয়, মানে এটা জাকৈ বা খালৈ টাইপৰ বস্তু এনেকুৱা ধৰণৰ বস্তু এটা ব্যৱহাৰ কৰিছে। আৰু তেখেতলোকে জাপিটো কাটি মানে ঠিক আছে ডেকৰেশ্যন নো ডাউট, কিন্তু জাপিটোক জাপি যোনটো মৰ্যাদা আছে সেইটো দিবলগীয়া আছিল। বৰ দুৰ্ভাগ্যৰ কথা, অসম চৰকাৰ যিটো পৰ্যটন বিভাগ, পৰ্যটন বিভাগৰ যি এক গাফিলতি, এইটো আচলতে তেখেতলোকে চাব লাগে। প্ৰতিক্ৰিয়া ব্যক্ত কৰাৰ লগতে আছো তথা এ জে ৱাই চি পিয়ে বিচাৰিছে যাতে পৰ্যটন বিভাগে ক্ষমা খোজক আৰু সেই তোৰণখন তাৰ পৰা আঁতৰায়, যদিহে তাত জাপি দিবলগীয়া হয় তেতিয়াহ'লে জাপিটো তাত ৰাখক, সুন্দৰ জাপিটো এনেকৈ টুকুৰা কৰি বিকৃত ৰূপ দি নহয়। এটা সময় বান্ধি দিয়া হৈছে আৰু কম সময়ৰ ভিতৰতে এই গোটেই বিষয়টোৰ ওপৰত স্পষ্টীকৰণ দিবলৈ দাবী জনাইছে আছো তথা এ জে ৱাই চি পিয়ে।